Bihu উদযাপনক লৈ সরকারি এসওপিয়ে লগাইছে খেলিমেলি সরকারি নিৰ্দেশনা মানি বিহু পাতিবলে অপৰাগ ইখনৰ পিছত ইখন বিহু উদযাপন কমিটিয়ে বাতিল কৰিছে অনুষ্ঠান বহু কমিটিয়ে পৰম্পৰা ৰক্ষাৰ বাবে কৰিছে অনুষ্ঠিতীয় আয়োজন ৰঙালী ৰুছা হামলান কৰিছে কৰোনাই প্ৰান্তে প্ৰান্তে বাতিল বিহু অনুষ্ঠান সরকারৰ এসওপিক লৈ চিন্তিত বিহু কমিটি করোনা মহামারীয়ে বিগত বৰ্ষত নান কৰিছিল অসমীয়াৰ হেপাহৰ ৰঙালী বিহুৰ আনন্দ বহু আশা প্ৰত্যাশাৰ মাজেৰে অসমীয়া প্ৰস্তুত হৈছিল এইবাৰ ৰঙালী বিহু উদযাপন কৰিবলৈ জন হেপাহৰ ৰঙালী বিহু উদযাপনত বাধাৰ পাছৰ হৈ পৰিছে মহামাৰী কৰোনা চৰকাৰে বিহু উদযাপনক লৈ জারি কৰা এসওপিয়ে চিন্তাত পেলাইছে বিহু উদযাপন কমিটি একাংশ বিহু কমিটিয়ে চৰকাৰী নীতি নিৰ্দেশনা বাস্তৱ সন্মত নহয় বুলি বাতিল কৰিছে মঞ্চ বিহুৰ কাৰ্যসূচী কাজিৰঙাটো প্ৰায় 3 দশক ধৰি উদযাপন কৰি অহা কহৰা বহন্ত উৎসৱ উদযাপন কমিটিয়ে সরকারে জারি করা কঠোর নীতি মানিব নোৱাৰি বুলি বাতিল করিলে মঞ্চ বিহুর কার্যসূচী ইতিমধ্যে শিল্পীর লগত চুক্তি সম্পন্ন হওয়ার লগতে আনুষঙ্গিক কামো প্রায় সম্পূর্ণ করেছিল কহরা বসন্ত উৎসব উদযাপন কমিটিয়ে কিন্তু সরকারের নির্দেশনায় অসুবিধাত পেলোয়াত বাতিল করিলে বিহুর অনুষ্ঠান সরকারে যে এসওপি জারি করেছে সেই এসওপি অনুযায়ী আমি বিহু পতা আমালোকে জায়গা বিহু পতাটো সম্ভব নহয় কেলে এসওপি মতে 11টা বজালৈকে সময় দিছে আৰু মানুহৰ কথা কৈছে যে মানুহৰ কিমান মানুহ হ'ব হিচাপ দিব লাগিব সেই হিচাপটো দিয়া সম্ভৱ নহয় আৰু 11টা বজাত শেষ কৰাৰ কোনো 11টা বজাত আমি ফাংচন শেষ কৰাৰ কোনো সম্ভৱ নহয় আৰু তাতে কাজিৰঙা কহৰা হ'ল এজন এটা টুৰিজম প্লেচ ইয়াত যিখিনি টেষ্ট কৰিবলৈ কৈছে টেষ্টত যদি দুই আমাৰ বহুত কৰ্মী আছে আমাৰ কমিটিত বহুত মানুহ আছে তেখেতসকলক টেষ্ট কৰোঁতে যদি 5-6জন ওলাই যায় গোটেই টুৰিজম ব্যৱসায়টোৱে নষ্ট হৈ যাব একেদৰে চৰকাৰে এসওপি ঘোষণা কৰাৰ পিছতেই মঙলদৈৰ শান্তিপুৰ ৰঙালী বিহু উদযাপন কমিটিয়েও বাতিল কৰিলে 5-দিনীয়াকৈ পালন কৰিবলৈ প্ৰস্তুতি চলোৱা 51 সংখ্যক ৰঙালী বিহুৰ কাৰ্যসূচী কভিডৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি মঙলদৈ শান্তিপুৰ ৰঙালী বিহু কমিটিয়ে এইবাৰ বাতিল কৰিলে বিহুৰ অনুষ্ঠান শান্তিপুৰ ৰঙালী বিহু কমিটিয়ে যোৱা বছৰো কভিড মহামাৰীৰ প্ৰতি লক্ষ্য ৰাখি বাতিল কৰিছিল ৰঙালী বিহুৰ সোণালী জয়ন্তী বৰ্ষৰ কাৰ্যসূচী পোনপ্ৰথমতে মই আপোনালোকৰ নিউজ 18 চেনেলৰ জৰিয়তে সদৌ অসম ৰাজ্যলৈ আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু এই সুযোগতে আপোনালোকক আমি জনাওঁ যে যিহেতু আমাৰ কভিড সংক্ৰমণৰ যিটো আমাৰ দেশত আৰু এটা ভয়াৱহ পৰিস্থিতিৰ ফালে গৈ আছে গতিকে এই পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি যিহেতু আমাৰ সোণালী জয়ন্তী আমি বৰ্ষ পালন কৰিব লগা আছিল যোৱাবেলিও আমি বাতিল কৰিলোঁ আৰু এইবেলিও আমি বৃহত্তৰ শান্তিপুৰবাসী ৰাইজে যি ধুমধামেৰে আমাৰ 27 লাখ টকাৰ বাজেটেৰে আমি বিহুখন পাতিম বুলি ভাবিছিলোঁ কিন্তু কভিড মহামাৰীৰ প্ৰতি লক্ষ্য ৰাখি এই অনুষ্ঠানটো আমি বাতিল কৰিছোঁ কিয়নো এনেকুৱা এটা অনুষ্ঠানত যিহেতু গোটেইখিনি মানুহে উলাহ মালহেৰে মনৰ উৎসাহ উদ্দীপনালৈ বিহুখনত আহিব কিন্তু যেতিয়া মনত এটা ভয় থাকিব মনত এটা শংকা থাকিব তেতিয়া সেই উৎসাহ উদ্দীপনাটো ভিতৰে ভিতৰে মানুহৰ নাইকিয়া হৈ যাব বিগত বছৰৰ দৰেই এইবাৰো যেন ৰঙালী বিহুৰ বতৰত কৰোণাৰ কলীয়া ডাৱৰে চানি ধৰিছে ৰাজ্যবাসী তথাপি সাতাম পুৰুষীয়া পৰম্পৰা অক্ষুণ্ণ ৰাখিবলৈ সাজু হৈছে অসমীয়া মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত আৰু কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হাতীৰ চোৰাং কাৰবাৰৰ